সমাজ জীৱনত ফুটবলৰ প্ৰতি আকৰ্ষণ, অনাবিল খেলৰ ৰজা ফুটবলে ব্ৰিটিছৰ কান্ধত ভৰ দি অসম উপত্যকাত দেউদি দেউদি নাচিবলৈ সক্ষম হৈছিল। ফুটবলে অসমৰ প্ৰাণ প্ৰাচুৰ্যত ৰস ঢালি প্ৰকাশ কৰিছিল বিনন্দীয়া ৰূপ। এই শ্যামলীমা উপত্যকাৰ ফুটবলত ডাক্তৰ তালিমেৰেন আও, শৰৎ দাসৰ পিছত গিলবাৰ্টছন চাংমাই অনন্য মাত্ৰা প্ৰদান কৰিছিল। সেইবাবে গিলবাৰ্ট অসমৰ ফুটবলৰ হিয়াৰ মুঠু। ভৰিৰে যাদু কৰি ফুটবল খেলা এইগৰাকী আছিল অসমৰ পদশিল্পৰ ফুটবলৰ জগতখনৰ ৰাজপুত্ৰ। 1955 চনত ডিব্ৰুগড়ত চাইলেনছন মাৰাকৰ ঔৰহত আৰু কৰুণা চাংমাৰ গৰ্ভত জন্মগ্ৰহণ কৰা গিলবাৰ্টৰ ফুটবলৰ আৰম্ভণি আছিল ডিব্ৰুগড়ৰ পুলিচ ৰিজাৰ্ভত। শিক্ষা জীৱন আৰম্ভ কৰিছিল ডিব্ৰুগড় পাব্লিক হাইস্কুলত। স্কুললৈ গলেও ফুটবলক লৈ পগলা আছিল গিলবাৰ্ট। ডিব্ৰুগড়ৰ পুলিচ ৰিজাৰ্ভৰ খালী ঠাইখিনিত ফুটবল গুৰিয়াই গুৰিয়াই নিজকে গঢ়ি তুলিবলৈ চেষ্টা কৰিছিল ফুটবল জগতখনৰ বাবে। অসমৰ ফুটবলক বিশ্বৰ ক্ষেত্ৰত চিনাকি কৰোঁতে আপুনি প্ৰথমজন খেলুৱৈ যিয়ে অসমৰ ফুটবলক বাহিৰৰ ক্ষেত্ৰখনত পৰিচয় কৰি দিছিল, সেইকাৰণে আদি অৱতাৰ বুলি কোৱা হয়। আৰু এই এই দিশটো আপুনি কি ধৰণে লৈছে বাৰু? মানে এইটো এনেকুৱা এটা কথা হ'ল, ধৰকচোন আমি যেতিয়া মই তেতিয়া ডিব্ৰুগড়ত আছোঁ, ডিব্ৰুগড়ত মইতো পাব্লিক স্কুলৰ পৰা, তাৰপাছতে তাতেই মানে সৰুৰে পৰা ফুটবল খেলাৰ আমাৰ খুব চখ আছিল। চখ আছিল যদিও আমাৰ এতিয়া তাত এনেকুৱা আছিল যে ছিনিয়ৰ লেভেলৰ টীমে দুটা আছিল, যেনেকৈ এ টীম বি টীম তেনেকুৱা আছিল নে, আমাৰ এটা আছিল, আমাৰতো আৰু ৰবাব টেঙা টীম আছিল। এই জেলৰ তাতে খুব মানে ই আছিল, এই ৰবাব টেঙাবিলাক লাগে এইবোৰ পিঙানো খাওঁ, কেতিয়াবা বলটো চুবলৈ পাওঁ। যেতিয়া ইহঁতি বলটো খেলি থাকোঁতে মানে গ'ল বাৰ পিছফালে গুচি থাকে, সেইমতে দৌৰ মাৰি দৌৰি বলটো আনি আকৌ গ্ৰাউণ্ডত দিলোঁ। ঠিক তেনেকুৱা অৱস্থাৰ পৰা মই ফুটবল খেলিবলৈ শুৰু কৰিছোঁ। আৰু এটা কথা তাতে এইটো ক'ব পাৰি যে ডিব্ৰুগড় পুলিচ ৰিজাৰ্ভৰ যিটো ৱাল আছে, জেলৰ ৱাল আছে, সেই ৱালটো একদম ধুনীয়াকৈ পৰি আছে, 10 ফিট বা 12 ফিট ৱাল ওখ ৱাল আছে, আৰু তাতে মানে গ্ৰাউণ্ডটো লগতে আছে। আৰু কি কৰোঁ আমি, সেই টেঙা চেঙাবিলাক আনিলে কিবা কিবা ফুটবল পালে আমি তাতে প্ৰেক্টিচ কৰোঁ। আৰু তাত এটা কথা মই শিকিছোঁ যে ৱাল পাছ যিটো কয়, সেই ৱাল পাছটো মানে এই ৱালত শিকিবলৈ খুব ভাল, আপুনি অকলে শিকিব পাৰিব, অকলে জানিব, কাৰণ বলটো আপুনি জেগলিং কৰি গ'ল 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 গৈ আপুনি ৱালত মাৰিলে, ৱালত গৈ এটা স্প্ৰিণ্ট ল'লে, বলটোতো ৱালত লগাৰ লগে খুব স্প্ৰিণ্ট একদম স্পীড গৈ আমি কি কৰোঁ, এইটো পৰাৰ লগে লগে আমি এনেকুৱা স্পীড স্প্ৰিণ্ট লৈ গুচি যাওঁ নহয়, বলটো ধৰোঁ, এই কৰোঁতে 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 এইটো নিজে নিজে আহি গৈছে মানে, আৰু তাৰ লগতে বল কণ্ট্ৰলটো খুব ভাল হৈ থাকে মানে। তাৰমানে নিশ্চয় ডিব্ৰুগড়ত এই ৱালত খেলি থাকোঁতে আপুনি ফুটবলটো ল'লে। আপুনি এই যে ফুটবল খেলিব লৈছিলে, ফুটবল খেলিব লওঁতে আপোনাৰ পিতৃ মাতৃয়ে কি কৈছিলে বাৰু? কাৰণ এটা ধাৰণা আছে অসমীয়া সমাজত যে সেই সময়ত ফুটবল খেলিব গ'লে, যিকোনো খেলেই খেলিব গ'লে পিতৃ মাতৃয়ে ভাল মানে ভাল চকুৰে নাচাইছিল, তেতিয়া আপোনাক কি ধৰণে অনুপ্ৰেৰণা যোগাইছিল? নাই নাই, মোৰ আমাৰ ধৰক এতিয়া ঘৰুৱা পৰিৱেশত মানে যিটো পিতৃ মাতৃৰ কথাটো মানে খেলৰ লগত নাহে মানে প্ৰশ্নই নুঠে। মানে দেউতাই কেতিয়াবা ক'ৰবাত এই ভাড়া খেলিব যাওঁ কিবা কিবি যাওঁ নে খালী ভৰি দি, এই তেতিয়া মানে মনে মনে গৈ খেলা চাই থাকেগৈ মানে তেনেকুৱা অৱস্থা। আৰু যদি কিবা বুটৰ প্ৰয়োজন হয়, কিবা প্ৰয়োজন হ'লে তেতিয়াহ'লে মায়ে কি কৰে, মনে মনে আনি কিনে দি দিয়ে খেলিবৰ কাৰণে। এই তেনেকুৱা মানে কোনো মানে তাত মানে বাধা নাই, আমি একদম নিজৰ খুচি মতে ইণ্ডিপেণ্ডেণ্টলি আমি খেলি আহিছোঁ, বিশেষকৈ মই খেলি আহিছোঁ। গিলবাৰ্ট আছিল পৰিয়ালৰ তৃতীয়টো সন্তান। স্কুললৈ গ'লেও মনটো আছিল ফুটবলত। সুযোগ পালেই ফুটবলক লৈ অনুশীলন কৰি নিজকে ফুটবলৰ বাবে গঢ়ি তুলিছিল। ফুটবলৰ প্ৰতি থকা অনাবিল আকৰ্ষণে কণমানি গিলবাৰ্টক ফুটবলতে বিলীন হৈ যোৱাৰ বাবে উদ্বুদ্ধ কৰিছিল। আমি যেতিয়া দেখিছিলোঁ, খেল চাইছিলোঁ, তেতিয়া আপুনি বল লৈ যেতিয়া প্ৰৱেশ কৰে আৰু তেওঁ শ্বুটিঙত ইমান একুৰেচি আছিল মানে ক'ব নোৱাৰে, সেই সময়ত অকল আপুনিয়ে আছিল যে শ্বুটিঙত ইমান একুৰেট।
এই একুরেসিটো অনার ক্ষেত্রে আপনি কি কয় এই শুটিংয়ের একুরেসি বিশেষ বক্সার ভিতর না না এই বস্তুটো এনেকুয়া ধরুন আমি এটা শুটিং করলেও ডি এরিয়ার বাইরের করবলগা হয় ভিতর আমি কম পাও বস্তুটো আর একটা কথা মূল একটা আর একটা স্পেশালিস্ট আছে সাপোজ কেতিয়াবা মানে যেটা ডি এরিয়ার লাইনত আমি যেটা ই পাই যাও মানে রেঞ্জটো পাই যাও তেতিয়া আমি এটা করো আমার বহুতে ফুটবল প্লেয়ার এনেকা ফুটবল প্লেয়ার আছে ইয়াত মই নকও যে তেওঁলোকে নাজানে নাজানা কথা নয় তেওঁ জানিব লাগে যে সদায় পেরিফেরি আইটি ইউজ করব লাগে আপনি চাব যে বলটো গৈ আছে আগর আপনি ইয়াত চালে নহব আপনি আধা সেকেন্ড হলেও বলটো চাব লাগিব আর সেই সময়তে আপনি সেকেন্ড টাচ করব নালাগে ওয়ান টাচ সাডেন শট মারক চাব গোল গৈ পোস্টত মাই আছে আর একটা কথা গোলকিপারটো এনেই নাথাকে বলটো সেভ করব কারণ থাকে নয় জানো বাই চান্স কেতিয়াবা একুরেট প্রায় বেশি থাকে একুরেট হয় কিন্তু গোলকিপারও কেতিয়াবা সেভ করব পড়ে ডিব্রুগড়ত জন্ম হলেও গিলবার্টর আসল ঘরখন হল বর্তমান কামরূপ গ্রাম্য জেলার অন্তর্গত বকুত বকুর পৰা মাত্র 5 কিলোমিটার দূরত্বত সেউজ পরিবেশত গড়ি উঠিছে লাংকোনা গাঁও 110টা পরিয়ালেরে ওয়েলকাম পাহাড়ের দাঁতিত গড়ি উঠিছে গাঁওখন নিপুটল পরিবেশ নৈসর্গিক দৃশ্যরাজির মাজত গিলবার্টর মাতৃ করুণা সাংমাই ভগ্নির গৃহর কাষতে বালিছিল ঘর লাংকুনা গাঁওবাসীর মাজত আর আত্মীয় স্বজনের মাজত গিলবার্ট জনাজাত আছিল বান্দুক বুলিহে এতিয়াও সময় পালে লাংকুনা গাঁওখনলৈ আহে গিলবার্টসন সাংমা গিলবার্ট দাদার নাম তো আসলে বেন্দক আসলে বেন্দক তার বেন্দক বেন্দক বলে মাতিছিল আমি আপনাকে বেন্দক দাদা বলে মাতি তার নিকনেম তো বেন্দকে আসলে আমি তো গিলবার্ট কোয়াতে তো পাছত যেটা ফুটবল খেলব ধরলে তিতাই তিতা তো রেডিও ঠেরি আসি আইছিল কিবা বলে কমেন্ট্রি আইছিল এইটো সময়তে খালি গিলবার্টসন গিলবার্টসন কইছিল আর আমি তো বেন্দক দাদাই কইছিল তিতাও এটা তো এতিয়া বেন্দক দাদা বলে মাতে নাকি আমি তো বেন্দক দাদাই মাতো ধেমালি করা মানুষ ইয়াতো আইছিলে গ্রানত যেটা গ্রানত আইছিলে ইয়াত আমার কিবা খ্রিস্টমাস নিচিনা হয়েছিল আমি সব ফুটবল খেলি কিনে জিরণি লৈছিলো ইয়াতো খেলিছিল খেলা নাই মানে আমাক দেখাইছে ট্রিক দেখাইছে এটা ঠাইতে ড্রিবলিং করেছিল ওয়ান টাচ ফুটবল নিখুঁত শ্যুটিংর গিলবার্ট আছিল পৃথক ধাতুরে গড়া 5 ফুট 6 ইঞ্চি ওখ খেলুৱৈ গিলবার্টর বাবে ইবারও কেনেকৈ সম্ভব আছিল সচাকৈ ভাবিবলগীয়া কথা ড্রপ ভলি ইনসাইড আউটসাইড ডোজ নিখুঁত এন্টিসিপেশনে তেওঁক অসমৰ ফুটবলৰ বর্ণময় চরিত্রলৈ উত্তরণ ঘটাইছিল ওয়ান টাচ টু টাচ বা এনেকুৱা কিছুমান এনেকুৱা মুভমেন্ট হৈ যায় নহয় যিটো নেকি আমি উইদাউট বলটো আগুৱাই নিয়াতকৈ আমি ওয়ান টাচৰ বলটো এৰি দিব পাৰোঁ কেতিয়াবা টু টাচতো তেনেকুৱা হয় কেতিয়াবা থ্ৰী টাচতো তেনেকুৱা হয় আৰু কেতিয়াবা হল কৰিব লগা কি হয় পটকৈ দেখিলোঁ পূৰা কাবাৰ কৰি দিছে তো মই কি কৰিম লগে লগে ডিৰেকশ্যন চেঞ্জ কৰি দিম চাপ'জ ৰাইট ছাইডে চলিলোঁ খেল বলটো খুলি থৈছোঁ মই লেফ্ট ছাইডে চেঞ্জ কৰি এফালে লৈ গুচি যাম কিন্তু এইটো চবেই নোৱাৰে কিন্তু এই বস্তুটো চেঞ্জ কৰিম মানে মোমেণ্ট চেঞ্জ কৰি দিবৰ কাৰণে মই একচুৱেলি সেই তেনেকৈ মই মানে মোৰ নিজৰ খেলটো মই কেনেকৈ কাৰণ এটা কথা ধৰক এজনক দিব লাগিব তেওঁ মোক বনাব লাগিব আৰু সেই যিজন বনাব সেইজন মানুহ এক্সপাৰ্ট হ'ব লাগিব আৰু তেওঁ এনেকুৱা এক্সপাৰ্ট হ'ব লাগিব আৰু ডাইনা বেট আহিব বলটো একদম গাতেতো পেলাব নোৱাৰে নহয় জানো গতিকে সেইটো সেইখিনি বাকীখিনি মই কভাৰ কৰিব লাগিব আৰু এইটো কাৰণে ওৱান টাচ টু টাচ এই এইটো খুব ভাল ইয়াত বহুতে কৈছিল অসমত যে গিলবার্টে খালি ওৱান টাচ খেলে ই খেলে টু টাচ খেলে সেইটো পাৰিব জানো ইমান দম ক'ত পাব ইমান ষ্টেমিনা ক'ত পাব এনেকুৱা বহুত আন নালাগে মোক লটিফে কৈছিলে গিলবার্ট তুমিতো নিচাকেগা ওৱান টাচ কাবাৰ নেওগা তুমি নেওগা তুমি নেচাকেগা বোলে ঠিকে দেখেগা তেতিয়া তেওঁৰ আণ্ডাৰত মই মানে আমি তেওঁৰ আণ্ডাৰত কোচিং চেণ্টাৰত আছিলোঁ অসম পুলিচত তেতিয়া কৈছে ঠিকে গুড়ি যে চালেগা চলো যো হতাই ওই দেখা যায়গা কোচিছটো কেনেগা হগা তো লেগা নে হগা তো নেলেগা মানে বস্তুটো তেনেকুৱা মানে মোৰ বস্তুটো মই যেটা পাইছোঁ মই দেখিছোঁ এইটোৱে কমফৰ্টেবল তো মই সেইটো বস্তুৱে ইউজ কৰিম সেইটো বহুত জেগাত তেনেকুৱা হয় কৰে কিছুমান প্লেয়াৰে
সেইকাৰণে কি হয় পাৰ্টিকুলাৰ কিছুমান প্লেয়াৰবিলাক যে ওলায় এইবিলাক ফ্লেক্সিবিলিটিৰ কাৰণেও যথেষ্ট বহুত যথেষ্ট ফ্লেক্সিবিলিটি বহুত কেনেকৈ সম্ভৱ হৈছিল আপোনাৰ ক্ষেত্ৰত এইটো পোষ্ট লগায় হাৰ্ডল লগায় এইবিলাক বস্তু আজিকালি আজিকালি চব এইটো চাইণ্টিফিক এইবিলাক ই কৰে আচল যেতিয়া এণ্ডুৰেঞ্চটো কি কৰে শ্বৰ্ট এণ্ডুৰেঞ্চ হওক বা লং হওক বা ফ্লেক্সিবিলিটি আনিব হ'লে কি কয় আমাৰ হাৰ্ডল আৰু পোষ্ট 5 ফিট পোষ্ট এইটো সদায় কৰিব লাগে তাত কি কাৰণ কি হয় আমি 1 মিটাৰ বস্তুটো যেতিয়া পোষ্টকেইটা পুতি দিম আৰু 10টামান থাকিব তাত যেতিয়া এইটো কৰিব নহয় জিগজাগটো কৰিব একদম বেষ্ট আকৌ তাৰপৰা কি হ'ব আহি কেনে আকৌ স্প্ৰিণ্ট আহি স্প্ৰিণ্ট আহিব কণ্টিনিউ চলি থাকে আৰু কেতিয়াবা কি হয় মানে 4টা হাৰ্ডল লগাই দিয়ে মানে ওখ ডাঙৰ এই কৰি কেনে তাত আকৌ সেই একেটাই এক্সাৰচাইজ হয় যাব ঝাপ মানে প্ৰথমটো জাপ মাৰিব নেক্সটটো যাব আকৌ জাপ মাৰিব নেক্সটটো যাব আকৌ 10 মিটাৰমানত ই থাকিব ফ্লেগ থাকিব ফ্লেগটো ইউ টাৰ্ণ কৰি আকৌ জেগাত আহিব আৰু সেইটো এনেই ধেমালি নহয় তাৰমানে সেইটো আকৌ ই লৈ ৰখি থাকিব কৈছে টাইম ৱাচ লৈ কিনে ৰখি থাকিব কিমান কভাৰ কৰিছে কিমান এই তেনেকুৱা বস্তু এইবোৰ কৰিলে ফ্লেক্সিবিলিটি পূৰা আহিব আৰু কি হয় গ'ল পোষ্টৰ ওচৰত গ'ল পোষ্টৰ ওচৰত কিবা বলিং মাৰিবলৈ হওক আৰু অন্য কিবা কিবা ডজিং কৰিবলৈ হওক কিছুমান বস্তু হওক কিছুমান বস্তু ইয়াত আছিল ঠিক এনেকুৱা ইয়াত এইটো মিডিলটো ইয়াত আছে না আছে কেতিয়াবা এনেকুৱা পেনিট্ৰেট পাছ আহি যায় ন পেনিট্ৰেট পাছ আহিলে বস্তুটো লৈ ভিতৰত সোমাব পাৰিব লাগে তেতিয়া পিছত চাব নালাগে আৰু নিশ্চয় হয় গৈ কেনে দিলে দেখিছে আকৌ ডিফেন্স আহি গ'ল আউটচাইড দি কেনে লাহেকৈ ঠেলি দিয়ক সি যাব আপুনি ইয়াত মিডলত কভাৰ কৰক যদি ঠিকমতে যদি বলটো ই কৰে মাইনাছ কৰে তাৰ গ'ল ছেইম গ'ল হেংয়াং ইউনিভাৰ্চিটিয়ে মোৰ পৰা খালে ইয়াত গিলবাৰ্ট চাংমা ছাৰক মই 1981ৰ পৰা 1985লৈকে মই ৰেগুলাৰ ছাৰৰ লগত খেলিছোঁ আৰু ছাৰ এনেকুৱা এজন খেলুৱৈ মই খুব কম প্লেয়াৰ দেখিছোঁ আৰু তেখেতৰ যিটো মানে খেলৰ কোৱালিটি তেখেতৰ বল পাছিঙে হওক ড্ৰিবলিঙে হওক কণ্ট্ৰলিঙে হওক পজিশ্যনে হওক এটা গড গিফটেড বুলি কোৱা হয় তেখেতক এইটো ঈশ্বৰে দিয়া যিটো নেকি আমি কেতিয়াও পাহৰিব নোৱাৰোঁ তেখেতৰ কিছুমান মানে পাছিং এনেকুৱা আছিলে যিটো আজিৰ দিনৰ প্লেয়াৰৰ লগত দেখা নাপায় শ্বুটিং কোৱালিটি হওক সময় সুযোগ বুজি পেলাই তেওঁ কামবিলাক কৰিব পৰা এজন খেলুৱৈ আছিলে যিটো নেকি আমি আজিলৈকে পাহৰিব পৰা নাই আৰু তেখেতৰ লগত 5 বছৰ কাল 81ৰ পৰা 85লৈ একেৰাহে গোটেইখিনি খেল খেলিলোঁ সেই সময়ত আমি 81ৰ ৱৰ্ল্ড টেবি চেম্পিয়নো আছিলোঁ তো তেতিয়া তেখেতৰ যিটো খেল তাৰ বহুত আগৰ পৰাই তেখেতে খেলি আছিলে কিন্তু তেখেতক পাই আমি মানে বহুত বস্তু শিকিছোঁ তেখেতৰ পৰা চুটি চুটি পাস চমকপ্ৰদ ডিবলিং পজিশ্যনৰ সঘনাই সলনি বল লৈ হৰিণা লেখিয়া দৌৰ আছিল তেওঁৰ বিশেষত্ব এনেবোৰ গুণ যেন তেওঁ জন্মৰ লগে লগে আয়ত্ত কৰি নিজকে স্বয়ং সম্পূৰ্ণ ফুটবলাৰলৈ ৰূপান্তৰিত কৰিছিল গিলবাৰ্ট চাংমাৰ মই 1968 মই ডিব্ৰুগড় 69লৈকে ডিব্ৰুগড়ত তেওঁ লগ পাইছিলোঁ তেওঁ খেলাৰ যোগেদি নহয় মই তেতিয়া জনমোহন ক্লাবত খেলিছোঁ ডিব্ৰুগড় তেওঁ দেউতাক পুলিচ হিচাপত আছিলে চাকৰি কৰিছিলে তেওঁৰ দাদা এজন আছিল বুন্দন চাংমা তেওঁৰ ৰেলৱে NF ৰেলৱে চাকৰি কৰিছিলে ডিব্ৰুগড় ৱৰ্কশ্বপ ৰেলৱে ৱৰ্কশ্বপত তেতিয়া তেওঁ খেলিছিলে খনিয়ামৰী ক্লাবত মই জনমোহন ক্লাবত খেলোঁ তেতিয়া লগ পাওঁ গিলবাৰ্ট তেওঁ লীগ চিগ খেলা নাই তেতিয়া পাইছিলোঁ কথা চথা তেনে পোৱা নাই সেই গুৱাহাটীত আহিলে তেওঁ মই চিনাকি হৈছোঁ দেখিছিলোঁ তেওঁ ফিল্ডত বল কণ জেগলিং টেগলিং কদলং কৰি থাকে কিন্তু আমাৰ নাই তেতিয়া পৰাই তেওঁ স্কিল আছিলে টেলেণ্ট আছিলে খেলিব পাৰে যেনেকৈ আছে তেনেকৈ এতিয়া হৈছেই তেনে প্লেয়াৰ তেওঁ তেওঁ স্কিল আছিলে টেলেণ্ট আছিলে বেগ ভুলি বুলি ক'লে গিলবাৰ্ট চন্দ্ৰ বেষ্ট আপোনাৰ গুৱাহাটী ইষ্ট বেংগল মোহন বাগান ইষ্ট বেংগলত মোহনবাগান এটা চিন্তা কৰে তেওঁ বেগ ভুলি তেওঁ স্কিল তেওঁ ডেট এংগল বা য'ৰ পৰা মাৰি গল দি দিব পাৰে তেওঁৰ কেপাচিটি আছিলে গিলবাৰ্টছন চাংমাই ফুটবল খেলপথাৰত দীঘলীয়া সময় খেলিছিল জনসাধাৰণৰ মনৰ মাজত গিলবাৰ্টৰ জকমকীয়া ফুটবল চাবলৈ যেন অন্তহীন পিপাসা আছিল তেওঁৰ প্ৰখৰ গেম চেন্স প্ৰচুৰ উদ্ভাৱনী ক্ষমতাৰ লগতে সৰ্বসাধাৰণৰ হৃদয়ত হিল্লুল তুলিব পৰা খেলেৰে মহিয়ান কৰিছিল অসমৰ ফুটবলক ৰাজ্যৰ বাহিৰৰ ক্লাব কলকাতা মুম্বাইত খেলিবলৈ নিমন্ত্ৰণ আহিছিল কিন্তু তেওঁ আজীৱন খেলি গ'ল অসমৰ ফুটবল দল অসম পুলিচতে আৰু সেইখিনি সময়ত আসাম পুলিচ ধৰক অসমৰ এটা শ্ৰেষ্ঠ দল আছিল যিটো দলে
আর যিখিনি খেলুৱৈ আছিল তেওঁলোকৰ বিশেষকৈ গিলবাৰ্ট চাংমাইৰ কাৰণে তেওঁলোকে কোনো খেলত মানে হাৰি পোৱা নাছিল। ফাইনেল পোৱাটোতো প্ৰায় হেৰিয়ে আছিল। তেতিয়া ধৰক ইষ্ট বেংগল লগত খেলিছিল, মহমদান লগত খেলিছিল আৰু সবৰ লগত যথেষ্ট ভাল খেলা খেলিছিল। যিটো গ'ল কৰিছিল সেইটো আপুনি যিটো কথা উল্লেখ কৰিলে মহমদান লগত গ'লটো ধৰক মই কথাটো কৈছোঁ, তেখেতে মষ্ট প্ৰবলি মোৰ যিখিনি মনত আছে হেড কৰি গ'ল দিছিলে আৰু ধৰক সেইটো গ'লৰ পিছতে মই যিমানখিনি মনত আছে আই থিংক আসাম পুলিচ 2-1 নে 1-0 জিকিছিলে। হানিয়ং ইউনিভাৰ্চিটি সেই বছৰ 1976ৰ কথা, হানিয়ং ইউনিভাৰ্চিটিয়ে এটা গ'লো খোৱা নাছিল কিন্তু আমাৰ অসমত খেলিব আহিছিল আৰু অসমত খেলোঁতে অসম ফুটবল প্ৰেচিডেণ্টছ ইলেভেন, আসাম ফুটবল এছ'চিয়েশ্যন প্ৰেচিডেণ্টছ ইলেভেন হৈ পেলাই খেলিছিল। তাত এটা গ'ল সেইটো সদায় চৰ্চিত হয় অসমৰ ফুটবলত। সেই গ'লটোৰ নায়ক কিন্তু আমাৰ গিলবাৰ্টছন চাংমা। তেখেতে ষ্টেডিয়াম ফুল ষ্টেডিয়াম এগলত অসম পুলিচ ফুটবল এছ'চিয়েশ্যন পিছ পৰি আছে আৰু সেই সময়তে এটা মুহূৰ্তত বল এটা পাইছিল গিলবাৰ্ট চাংমা। গ'লটো কেনেকৈ হৈছিল বাৰু তেখেতৰ মুখেৰে শুনিছোঁ? হেঙিয়াং ইউনিভাৰ্চিটিৰ খেলাখন হ'ল এনেকুৱা যিটো খেলা নেকি, তেওঁলোকে দিল্লীত আহিছিলে খেলিবলৈ, দৌৰাণ খেলিব আহিছিলে। ঠিক সেই সময়তে আমাৰ হোম মিনিষ্টাৰ আছিলে হিতেশ শইকীয়া, তেওঁ আছিলতো, তেওঁ কণ্টেক্ট কৰিলে, তেওঁলোকৰ লগত কণ্টেক্ট কৰিলে যে আমিও অসমতো এটা নেহৰু ষ্টেডিয়াম আছে, তাতো আমি এখন ফুটবল এক্সিবিশ্যন খেলা পাতিব লাগে। গতিকে তেওঁলোকক নিমন্ত্ৰণ কৰিলে আৰু তেওঁলোকেও বিনা দ্বিধাৰে আৰু গৈ আহি গ'ল। আহিল তেওঁলোকে থাকিলে ময়ূৰত থাকিলে। আমি আছিলোঁ শ্বিলঙত ইণ্টাৰষ্টেট খেলি, তো শ্বিলঙৰ পৰা আহিব লগা হ'ল গুৱাহাটী। গুৱাহাটী যেতিয়া আহিব লগা হ'ল তেতিয়া আমি প্ৰথমে মিটিং কৰিলোঁ যে কি কৰিম, এতিয়া ইহঁতিতো বৰ দিগদাৰ কৰিব, আজি একোমান খেলেও দিগদাৰ হ'ব, মানে এনেকুৱা কথা আহি গ'ল। আৰু ঠিক আছে যিয়ে হ'ব দেখা যাব, বস্তুটো তেনেকুৱা আহি গ'ল। তো আমি ময়ূৰ হোটেলত, আমাকো ৰাখিছে ময়ূৰ হোটেলত, তেতিয়া কেতিয়া আমি ইয়াত ইয়াত থাকি পোৱা নাছিলোঁ, গেলেৰী হোটেলত আছিলোঁ, এইবাৰ ময়ূৰ হোটেলত আছোঁ দেই। তাৰপিছত কি হ'ল, খেলা চুৰ হ'বলৈ হ'ল, হ'লতো আমি তাৰপৰা গুচি আহিলোঁ। আহি ফাৰ্ষ্ট হাফত যেতিয়া খেলা চুৰ হ'বলৈ হ'ল আৰু ৰেফাৰী আছিলে আমাৰ নিপেন্দা আছিলে, তেতিয়া যেতিয়া খেলা চুৰ হ'ব হ'ল আৰু, ঠিক সেই সময়তে আমি নিজৰ নিজৰ ই লৈ ল'লোঁ, ছাইডটো লৈ ল'লোঁ, চাই লৈ ছাইড লৈ জাষ্ট 15 মিনিটমানৰ সময়, 15 মিনিটমানৰ ঠিক তেনেকুৱাতে আমাৰ টীমটো দুটা পূৰা ইয়াত আহিব পৰা নাই, কণ্ট্ৰলত আহিব পৰা নাই। তো তেওঁলোকে ফাৰ্ষ্ট গ'লটো দিলে, ফাৰ্ষ্ট গ'লটো এইটো পষ্টত দিলে, কালিমুদ্দিন আছিলে নিশ্চয় এইটো পষ্টত আছিল। তারপর এটা তো আমার চিন্তাই গেল, 15 মিনিট যদি খালে তো আর তো কিনা হয় আরো দেখা যাও, মানে আমি সবই মার বান্ধি বোলো নাই হব দেখা যাব। এবার 4:15 আমি গোলটো দিয়ে দিছি, শুনক এনে গোল কালিমক ব্যাক কোনবাই ব্যাক করে দিলে, হাতত ললে, হাতত লৈ এইটো পজিশন আছিল লাহন, টুলেন্দ্ৰ লাহনে পালে, টুলেন্দ্ৰ লাহনে কি করে একদম পেনিট্রেট থ্রু প্রেসটা দি দিলে, ইয়ালে দি দিলে বর্জন ব্রহ্ম। তারপর আহি গেল মছোয়ারি, মছোয়াৰী বলটো এটা লাগে, মছোয়াৰীয়ে তাৰপৰা নি বলটো ই কৰিছে, মাইনাছ কৰিছে ওপৰত মাইনাছ কৰিছে আৰু ঠিক তেনেকুৱা সময়তে বলটো এনেকুৱা লেভেলত আহিছে ইয়াতে পৰিলে মোৰ, কিপাৰ একদম ৰেডি এনেকুৱাত আহি ঠিক বলটো আহি ইয়াত ৰিচিভ কৰিছোঁ, ড্ৰপ হৈছে তাতে, ড্ৰপ বল নেটত, চাৰিটা মই 1971ত মানে মেজৰ ফুটবলৰ পৰা মই অৱসৰ ল'লোঁ আৰু গিলবাৰ্ট 1974ত চাকৰিত সোমাইছিলে আৰু 1974ৰ পৰা সি অসম পুলিচ দলত খেলি আছিল। কিন্তু মই 1992 চনত মোক ডেৰগাঁৱলৈ লৈ যোৱা হ'ল আসাম পুলিচৰ গেমছ এণ্ড স্পৰ্টছৰ স্পৰ্টছ অফিচাৰ হিচাপে। আৰু তেতিয়া মই যিহেতু মই নিজে ফুটবলাৰ, মই টীমক কোচো কৰিছিলোঁ আৰু তেতিয়া গিলবাৰ্টহঁতে মলঙাও এইবিলাক নতুন প্লেয়াৰ আৰু আমাৰ দিনৰ প্লেয়াৰ তেতিয়ালৈ নাই। মই 1971তেই মানে মেজৰ খেলৰ পৰা অৱসৰ লৈছোঁ। গিলবাৰ্ট চাংমা সময়ত খেলুৱৈ হিচাপে আপুনি কি ধৰণে? সুন্দৰ খেলুৱৈ, ইম্মৰ, কিছুমানে জন্মগত থাকে, গিলবাৰ্ট চাংমা জন্মগত খেলুৱৈ, তাৰ উপৰি তাৰ যি জন্মগত হেৰি সেইখিনি পলিচ কৰি দিয়াৰ পাছত সুন্দৰ প্লেয়াৰ। আৰু আপোনালোকেও সকলোৱে তেওঁৰ খেল দেখিছে, তেওঁৰ জন্মগত মানে এইটো ভগৱান প্ৰদত্ত তেওঁৰ কেলিবাৰটো ফুটবলৰ। ষ্ট্ৰাইকাৰ সাধাৰণতে স্বাৰ্থপৰ, গিলবাৰ্ট কিন্তু পৃথক। সতীৰ্থক গ'ল কৰিবলৈ বল আগবঢ়াই দিয়াত মুঠেই কাৰ্পণ্য নাছিল, এনে মনোভাৱে
গিলবার্টক অনন্য রূপত তুলি ধরেছিল। আপনি খেলপথারত সাধারণত ফরওয়ার্ডবিলাক স্ট্রাইকারবিলাক খুব মানে স্বার্থপর বলে বদনাম এটা আছে, কিন্তু আমি দেখি বিভিন্ন খেলত যে আপনি স্বার্থপর নয়, এনেকা একটা অবস্থা যে আপনি যদি শট মারিব সেই শটত যদি গোল নহয় বলে আপনি ঠিরাং করে তেতিয়া সেই বলটো অন্য এগারী খেললে পাস তুঁড়ি থাকি দিয়ে। এই যে ফরওয়ার্ড এগারী স্বার্থপর নয় এই সদ খেল এগারীর ক্ষেত্রে আপনার যদি সদনাম আনিছে এই কেন সম্ভব হয়েছিল বারো আপনার? নয় ইয়াতে একটা কথা, কিছু বস্তু আমি খালি খেলত ধ্যান দি গেলে খালি খেলি জিকাটোই নয়, আমি যেটা গ্রাউন্ডত আসবলগা হয় আমি প্রে করো, সকলে মিলি প্রে করো, আর তেতিয়া একটা কথা সদায় কোয়া হয় আমি যে ফিল্ডত যাম আমি কোনো নিজের স্বার্থের কারণে নকরব, কারণ খেলার উদ্দেশ্য হল জিকা জিকা, হ্যাঁ চলে বলে কখলে খেল জিকিব লাগে, গোল হলেহে আমি জিকিম, গতি এই কথাটা সবাই মনত রাখব। আর ফার্স্ট টাইম বল এড়ি এড়ি খেলব, কারণ একটা কথা এটা সাপোজ একটা বল মূলে পাস আহিলে পাস যেটা থাকতে মানে এজনক দিব লাগে বা আনজনক কবাত দিব লাগে, এই মানে আধা সেকেন্ডের আগে আগে পুরা দিমকত আহি যাব লাগবে, আহি গিয়ে কি হয় আমি এইটো ওয়াল খেলিলে নহলে কি হয় কোনবা কোনবাই ঠিক এনে ভিতর দিয়ে আপনি যেটা সুমায় বা ই হয় আক চেঞ্জ করে দিব লগা হয়, মানে খেলাটা কি আছে পুরো স্পিড আউট করে দিব লাগবে, কোনো জনত সাগিয়া বেলেগ দুশ্মন না থাকে আর এই বস্তুটো পুরো কভার করে যদি আপনি খেলি যায় না খেলত তো হার জিত আছে, হারিব পারে জিকিব পারে, তথাপিতো খেল এখন ভাল হয় পাবলিকে চাবলে ভাল পায় আর পাবলিকে সদায় বিচারে ভাল খেলা এখন চাব কারণে বস্তুটি তেনে। গিলবার্টসন সাংমা যখন ফিল্ডত খেলিব আহিব গোটেই দিনটো খোজকাড়ি যাবলগীয়া হলেও গাঁও অঞ্চলের মানুষ তালৈকৈ গৈ তেওঁৰ খেল চাইছিলে। তাৰপিছত আমাৰ সৌভাগ্য হৈছিল যিসকলে আমি গুৱাহাটীত অহা যোৱা কৰিছিলোঁ যে বৰদলৈ ট্ৰফি, তেতিয়া আমাৰ ঐতিহাসিক বৰদলৈ ট্ৰফি, সেই খেলখন বহুতৰে হেঁপাহৰ খেল আছিলে বছৰটোত। সেইকেইদিন খেল চাব যিসকলৰ ইচ্ছা পইচা দি যাব পাৰে গুৱাহাটীত চাইছে, যিসকলে পৰা নাই ৰেডিঅ'ৰ ওচৰত বহি আছে কেতিয়া গিলবার্টসন সাংমাৰ নামটো শুনা পাব ৰেডিঅ'ত কমেণ্ট্ৰিত। গতিকে গিলবার্টসন সাংমাৰ বিষয়ে মানে আমাৰ গাঁৱে গাঁৱে মুখে মুখে এটা আইকন, যিকোনো আড্ডাত গিলবার্টসন সাংমাৰ ফুটবলৰ কথা আহিলে তেওঁৰ কথা আহি পৰে। গতিকে এইহেন ব্যক্তি আমাৰ অঞ্চলৰ হোৱাৰ বাবে আমি নিশ্চয় গৌৰৱান্বিত, আৰু তেওঁৰ আদৰ্শৰে আমি নতুন প্রজন্মক কিছু খেলুৱৈ সৃষ্টি করার বাবে প্রচেষ্টা অব্যাহত রাখিছো। ফ্লাইং ভলিমরাত পাকুই গিলবার্ট তেও এনেবোর গুণ লৈ ভারতীয় দলক প্রতিনিধিত্ব করেছিল, ইয়ার মাজেরে তেও ফুটবলৰ পৌরহ বিলাইছিল ইন্দোনেশিয়া, থাইল্যান্ড, তাইওয়ান, দক্ষিণ কোরিয়াত। ভারতের হয়ে পেলায় প্রথম খেল খেলতে খেলার সেই অনুভবটি যোনদিন আমার ফার্স্ট মেচ সেকেন্ড মেচটো মই খেলিছো দেই, সেকেন্ড মেচ খেলিছো মানে এনেকুৱা হৈ গ'ল হরজিন্দ্ৰ সিংৰ হাত এটা ফ্ৰেকচাৰ হৈ গ'ল, তো লেফট আউটটো মই কভাৰ কৰিব লগা হ'ল লেফট সাইডে, তো তেওঁ এইটো কৰি তাতে লৈ গ'ল, তাত সোমালো মই, সোমাই দশ মিনিটৰ পাছত টাইৱানৰ লগত আমি এইবাৰ জিকিছোঁ আৰু সেইটোৱে খেলিছোঁ, আৰু দুচৰা পেনে এইটো পেনাঙত আহিলোঁ, মালয়েছিয়াত আহিলোঁ, মালয়েছিয়াত দুখন তিনিখন টেষ্ট মেচ খেলিলোঁ মালয়েছিয়াত, আর বাকি আপনার আরো এখন খেলিলো ইন্ডোনেশিয়ায় খেলিলো, মানে পাঁচখন ম্যাচ মানে খেলেছো ইন্ডিয়ান দিব, তারপর আকো তারপর এই মাদ্রাজতো দুটামান ই খেলি লাগিছে, মানে এইবোৰ আহাই কেনে খেলে তো টেস্ট ম্যাচ বিলা খেলি যায়। কিন্তু আপনি যে গোলটো দিছিলে তাইওয়ানের বিরুদ্ধে এই গোলটো সম্পর্কে আপনি মন অসমৰ প্ৰথম গৰাকী খেলুৱৈ যে সিনিয়ৰ ফুটবলত ভাৰতীয় দলৰ হৈ পেলাই গোলটো দিছিল আপুনি। বৰ্তমান গিলবার্ট সাংমাৰ পত্নী আৰু দুই কন্যাৰে এখন সুখৰ সংসাৰ, ফুটবল চাবলৈ আহি পত্নীয়ে প্ৰেমত পৰিছিল ফুটবলাৰ গিলবার্টৰ, ফুটবলক একাষত লৈ আৰম্ভ কৰিছিল সংসাৰ, বৰ্তমান পত্নী আৰু দুই কন্যাই গিলবার্ট সাংমাক লৈ গৌৰৱান্বিত। গিলবার্ট সাংমা ফুটবলাৰ হিচাপেতো ফুটবল জগতত এটা হিৰো, হিৰো বুলি জানো, আৰু যিটো সময় ধৰ আমাৰ চিনাকি নাই তেতিয়া ধৰ তেখেতৰ নামটো শুনি থকাহে আছিলে, তেতিয়াতো আৰু একেবাৰে অসমত আৰু গিলবার্ট সাংমা বুলি ক'লে হিৰো বুলি তেতিয়া আমি সেইটো হিচাপে ভাবি চাইছিলোঁ, আৰু স্বামী হিচাপে তেনেকুৱা খঙাল নহয় মানুহজন, নম্ৰ কথা কম কয় কিন্তু মই মানে অলপ বেছি কথা কওঁ, সেইটো লৈ কেতিয়াবা অলপ আমাৰ মাজত
এটা টনাটনি হয় কিবা মানে খুব কথা কম কয় খুব কথা কম কয় সেইটো কাৰণে যিটো মানে প্ৰশ্ন কৰোঁ সেইটোৱে উত্তৰ দিয়ে ছোৱালীজনীৰ ক্ষেত্ৰতো তেনেকুৱা মানে খুব নম্ৰ অসুবিধাটো কেতিয়াবা লাগে কাৰণ কেতিয়াবা মই সোধা প্ৰশ্ন বা মই বিচৰা বস্তুটো যদি তেখেতে যদি দিব নোৱাৰে ধৈৰ্যটো আছে মানে খুব মানে শ্ল' খুব ভাবি চিন্তি কাম কৰিবলৈ বিচাৰে Yeah, it's they used to ask me, no, like, is Gilbert Sangma your father? So when we say yes, so when they say that we have heard so many things about him, so it gives a very good feeling and it makes us feel proud as well. প্ৰথমবাৰ বিদেশত খেলিবলৈ গৈ দেশলৈ ঘূৰি আহি পোনে পোনে গৈছিল নিজ গাঁও লাংকুনালৈ বিদেশৰ পৰা অনা টেপ ৰেকৰ্ডাৰৰ সহায়ত গাঁওবাসীৰ কথা ৰেকৰ্ড কৰি তেওঁলোককে শুনাইছিল আৰু বিৰল আনন্দ লাভ কৰিছিল তেতিয়া সময়তে এটা টেপ ৰেকৰ্ড আছিলে আৰু সৰুটো তেতিয়া টেপ ৰেকৰ্ড আছিলে তিটো টেপ ৰেকৰ্ড আমাক দেখালে আৰু এইচা বুলি দেখালে আৰু দে তই গান গা বুলি ক'লে আৰু মোক গান গাব দিলে সেইটো টেপ হেৰি কৰিলে তেতিয়াতো টেপ ৰেকৰ্ড আকৌ বন্ধ কৰি কিনে অন কৰা সময়ত মোৰ গান মই যি গান গাইছিলোঁ সেইটো গানে ওলাইছিলে আৰু ফূৰ্তি লাগিছিলে মই ফূৰ্তি লাগিলে আৰু আশীৰ্বাদ পালোঁ আৰু তেতিয়াতো তেতিয়া দেখা নাছিলোঁ আমি তেনেকুৱা বস্তু আৰু তেতিয়া আমাৰ দাদাৰ হেৰি দুজন ভনী আছিলে তাৰ কাৰণে সি আমব্ৰেলা আনিছিলে ছাতাটো আমব্ৰেলা আনিছিলে তেতিয়াতো এইটো ফল্ডিং ছাতাও নাছিলে সি ফাৰ্ষ্ট টাইমতে আমাক দেখাইছিলে আৰু এনেকুৱা খুলি কিনি দেখাইছিলে আৰু ফ্ৰক কৰি কিনি খুলিছিলে আৰু তেতিয়া মুঠতে ফুটবলৰ মাজেৰে গঢ়ি তুলিছিল তেওঁৰ জগতখন তেওঁৰ ফুটবলৰ পৰিধি গিলিছিল অনেকেই গিলবাৰ্টছন চাংমা অসমৰ ফুটবলৰ গ্লেমাৰ এক বিৰল চৰিত্ৰ ফুটবলক নেওচা দিব নোৱাৰা ব্যক্তিত্ব ফুটবলৰ মাজেৰে প্ৰকাশ কৰা উদ্ভাৱনী শক্তি আৰু প্ৰতিটো শ্বটেৰে তেওঁ গেলেৰীত তুলিছিল আনন্দৰ হিল্লোল সেইবাবে গিলবাৰ্টছন চাংমা অসমৰ ফুটবলৰ বাবে আজিও এক অৱতাৰ